নমস্কার, এম বি আসাম ইউটিউব চ্যানেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নতুন এপ্লাই সম্বন্ধে এটা নিউ আপডেট আহিছে এইমাত্ৰ। এই ভিডিঅ'টোত মই সকলো তথ্য জনাম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব। এনেকুৱা ধৰণৰ সকলো ধৰণৰ আপডেট সদায় পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। 100,000 নিযুক্তিৰ যি খালী পদসমূহ ওলাবলগীয়া আছিলে, সেই পদসমূহ ইতিমধ্যে সময় হৈছে ওলোৱাৰ। এইটো হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ফেচবুক পেজ, তাতে চিএম ছাৰে নিজে উল্লেখ কৰিছে। আজি জনতা ভৱনত তৃতীয় অসম বন সুৰক্ষা বেটেলিয়ন উন্নীতকৰণ আৰু অসম আৰক্ষীত নিযুক্তিৰ পদক্ষেপসমূহ পৰ্যালোচনা কৰিবলৈ এখন বৈঠক অনুষ্ঠিত কৰোঁ। বৈঠকত 31 ডিচেম্বৰৰ ভিতৰত তৃতীয় অসম বন সুৰক্ষা বেটেলিয়ন পদৰ সৃষ্টি আৰু নিযুক্তি প্ৰক্ৰিয়াৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰোঁ। ইয়াৰ লগতে বৰ্তমান বিভিন্ন পৰ্যায়ত থকা গৃহ বিভাগৰ 2,095টা খালী পদৰ নিযুক্তি ত্বৰান্বিত কৰাৰ বিশেষ গুৰুত্ব প্ৰদান কৰা হয়। আৰু এইটোৱে আছিলে আপডেট। আপডেটটো দেখিবলৈ পালে নিশ্চয় ফৰেষ্ট গাৰ্ডৰ যি 5,000 নতুন পদ ওলোৱাৰ কথা আছিল, ইতিমধ্যে সময় হৈছে। ডিচেম্বৰৰ ভিতৰত নতুন এপ্লাই আৰম্ভ হ'ব। ফৰেষ্ট বেটেলিয়নৰ যি নতুন এপ্লাই আৰম্ভ হ'ব অতি সোনকালে। আৰু ইয়াতে লিখিছে 2,095টা খালী পদৰ নিযুক্তি, গৃহ বিভাগৰ নিযুক্তি ত্বৰান্বিত কৰাৰ দিশত গুৰুত্ব প্ৰদান। আৰু এইটোৰ দ্বাৰা জনা যায় যে 2,095টা খালী পদ অসম পুলিচৰ ABUB বা কিছু পদৰ কাৰণে 2,095টা অসম পুলিচৰো পদ অতি শীঘ্ৰে ওলাব। আৰু এই বৈঠকত মাননীয় অতিৰিক্ত মুখ্য সচিব শ্ৰী আৰ এছ প্ৰসাদ, অসম আৰক্ষী মাননীয় সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, মুখ্যমন্ত্ৰীৰ মাননীয় প্ৰধান সচিব শ্ৰী সমীৰ কুমাৰ সিনহা, গৃহ বিভাগৰ মাননীয় প্ৰধান সচিব শ্ৰী নীৰজ বৰ্মা, মাননীয় প্ৰধান মুখ্য বন সংৰক্ষক আৰু বন বাহিনীৰ মুৰব্বী শ্ৰী এম কে যাদৱকে ধৰি অন্যান্যসকলক উপস্থিত থাকে এই বৈঠকত। গতিকে যিসকলে প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰা নাই, সকলোৱে প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰক। অতি শীঘ্ৰে নতুন পদ মুকলি হ'ব এই ডিচেম্বৰ মাহৰ ভিতৰত। আৰু মুখ্যমন্ত্ৰী ছাৰে যি মিডিয়াৰ আগত যি ঘোষণা কৰিছে, সেই ভিডিঅ' ক্লিপটোত কি কৈছে, মই এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাই দিছোঁ। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে। আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম। দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে। আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম। দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে। আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম। দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে। আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম।
দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা, কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়।